অবশেষত উৎকণ্ঠাৰ অবসান ঘটিল। শনিবাৰে মাজনিশা অসম আৰক্ষীৰ জিম্মাত অ' এন জি চিৰ অপহৃত কৰ্মচাৰী। নাগালেণ্ডৰ গভীৰ অৰণ্যৰ মাজত উদ্ধাৰ হোৱা অ' এন জি চিৰ অপহৃত দুই কৰ্মচাৰী সেনা আৰু অসম ৰাইফলছে চমজালে নাগালেণ্ড আৰক্ষীক। পৰৱৰ্তী সময়ত শনিবাৰে মাজনিশা দুই অপহৃত নাগালেণ্ড আৰক্ষীয়ে চমজাই দিলে অসম আৰক্ষীৰ হাতত। উল্লেখযোগ্য যে নাগালেণ্ডৰ মন জিলাৰ টটক সিংনু বস্তিৰ অৰণ্যৰ মাজত সেনা অসম ৰাইফলছ আৰু অপহৰণকাৰীৰ সৈতে হোৱা সংঘৰ্ষত উদ্ধাৰ হয় মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া। আনগৰাকী কৰ্মচাৰী ৰিতুল শইকীয়াৰ সন্ধানত অসম ৰাইফলছ আৰু নাগালেণ্ড টেৰিটৰিয়েল আৰ্মীয়ে অভিযান চলায় যদিও ব্যৰ্থ হয় সন্ধান উলিওৱাত। ইফালে তৃতীয়গৰাকী অপহৃত ৰিতুল শইকীয়াৰ সম্পৰ্কে কোনো ধৰণৰ অৱগত নহয় মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া। ইপিনে বৃহস্পতিবাৰে দুপৰীয়াৰ পৰাই নাগালেণ্ডৰ মন জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত উপস্থিত হোৱা চৰাইদেউ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক দীপজ্যোতি তালুকদাৰ আৰু চক্ৰ পৰিদৰ্শক অনিল মৰাণৰ নেতৃত্বত যোৱা অসম আৰক্ষীৰ সজাতি দলটোৰ হাতত নিশা 12 বজাৰ পাছতহে উদ্ধাৰ হোৱা অ' এন জি চিৰ কৰ্মচাৰীদ্বয়ক চমজাই দিয়ে নাগালেণ্ড আৰক্ষীয়ে। আৰু এই মুহূৰ্তত আমি আমাৰ দৰ্শকসকলক জনাই আছোঁ যে অৱশেষত উৎকণ্ঠাৰ অৱসান ঘটিল আৰু শনিবাৰে মাজনিশা অসম আৰক্ষীৰ জিম্মাত অ' এন জি চিৰ অপহৃত কৰ্মচাৰী নাগালেণ্ডৰ গভীৰ অৰণ্যৰ মাজত উদ্ধাৰ হোৱা অ' এন জি চিৰ অপহৃত দুই কৰ্মচাৰী সেনা আৰু অসম ৰাইফলছে চমজালে নাগালেণ্ড আৰক্ষীক। পৰৱৰ্তী সময়ত শনিবাৰে মাজনিশা দুই অপহৃতক নাগালেণ্ড আৰক্ষীয়ে চমজাই দিলে অসম আৰক্ষীৰ হাতত। আৰু উল্লেখযোগ্য যে নাগালেণ্ডৰ মন জিলাৰ টকক সিংহু নামৰ গাঁৱৰ পৰা উদ্ধাৰ কৰা সেনা আৰু অসম ৰাইফলছৰ লগত অপহৰণকাৰীৰ এক সংঘৰ্ষ হৈছিল আৰু এই সংঘৰ্ষতে উদ্ধাৰ হৈছিল মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া। আনগৰাকী কৰ্মচাৰী ঋতুল শইকীয়াৰ সন্ধানত অসম ৰাইফলছ আৰু নাগালেণ্ড টেৰিটৰিয়েল আৰ্মীয়ে অভিযান বৰ্তমানো অব্যাহত ৰাখিছে যদিও বৰ্তমানো কোনো সন্ধান পোৱা হোৱা নাই ঋতুল শইকীয়াৰ। আৰু বৃহস্পতিবাৰে দুপৰীয়াৰ পৰাই নাগালেণ্ড মন জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত উপস্থিত হোৱা চৰাইদেউ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক দীপজ্যোতি তালুকদাৰ আৰু চক্ৰ পৰিদৰ্শক অনিল মৰাণৰ নেতৃত্বত যোৱা অসম আৰক্ষীৰ সজাতি দলটোৰ হাতত নিশা 12 বজাৰ পাছতহে উদ্ধাৰ হোৱা অ' এন জি চিৰ কৰ্মচাৰীদ্বয়ক চমজাই দিয়ে নাগালেণ্ড আৰক্ষীয়ে। আৰু আজি হয়তো কিছু সময়ৰ পাছতে চৰাইদেউত আহি উপস্থিত হ'ব দুই অপহৰণকাৰীৰ যি অপহৰণ সংঘটিত হৈছিল, এই অপহৰণ সংঘটিত হোৱা দুই অপহৃত যি উদ্ধাৰ কৰা হৈছে নাগালেণ্ডৰ মন জিলাৰ পৰা মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া। আৰু কিছু সময়ৰ পিছত আহি চৰাইদেউত উপস্থিত হ'ব। আৰু ইতিমধ্যে নাগালেণ্ড আৰক্ষীয়ে চমজাই দিছে অসম আৰক্ষীক। সেনা আৰু অসম ৰাইফলছে মন জিলাত অভিযানৰ জৰিয়তে উদ্ধাৰ কৰিছিল দুই অপহৃতক। আৰু দুই অপহৃতক অপহৰণৰ কৰা দুই অপহৃতক উদ্ধাৰৰ পাছতে নাগালেণ্ড আৰক্ষীক চমজাই দিয়া হৈছিল অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈক। আৰু নাগালেণ্ড আৰক্ষীয়ে ইতিমধ্যে অসম আৰক্ষীক চমজাই দিছে দুই অপহৃতক। আৰু কিছু সময়ৰ পাছতে চৰাইদেউত আহি উপস্থিত হ'ব আৰক্ষীৰ দলটি। চৰাইদেউত আহি উপস্থিত হ'ব দুই অপহৃত মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়াক লৈ। এই মুহূৰ্তৰ এটি খবৰ আমি আমাৰ দৰ্শকসকলক জনাই আছোঁ। আৰু অৱশেষত স্বস্তিৰ নিশ্বাস ত্যাগ কৰিলে দুই পৰিয়ালবৰ্গৰ লোকে, কাৰণ যি অপহৰণ সংঘটিত হৈছিল অ' এন জি চিৰ যি তিনি কৰ্মচাৰীৰ অপহৰণ হৈছিলে তাৰ পাছতে এক উৎকণ্ঠাই বিৰাজ কৰিছিল। অভিযান অব্যাহত ৰাখিছিল সেনা আৰক্ষীয়ে আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গ'ল যে মন জিলাত সেনা আৰু অসম ৰাইফলছে যি অভিযান চলায় সেই অভিযানত উদ্ধাৰ হয় এই দুই যি অপহৃত আছে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। যদিও ঋতুল শইকীয়া বৰ্তমানো উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই, কিন্তু মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়াক চৰাইদেউ আৰক্ষীয়ে নিজৰ জিম্মালৈ লৈছে। নাগালেণ্ড আৰক্ষীৰ পৰা চৰাইদেউ আৰক্ষীয়ে নিজৰ জিম্মালৈ লৈছে। আৰু আজি কিছু সময়ৰ পাছত আহি উপস্থিত হ'ব চৰাইদেউ, দুই অপহৃত উপস্থিত হ'ব। এই ঘটনাক লৈ সমগ্ৰ অসমতে এক চাঞ্চল্যই বিৰাজ কৰিছিল যে কোনে কৰিছিল এই অপহৰণ কাণ্ড আৰু কেতিয়া তেওঁলোকক মুক্তি দিয়া হ'ব। কোনো মুক্তিপণ বিচৰা হোৱা নাছিল কোনো সংগঠনৰ পাছত। অপহৃতদ্বয়ৰ ভাষ্য আমি আপোনালোকক শুনাবলৈ ওলাইছোঁ। সেইদিনাখন যে ডিউটি চলি আছিলে নাইট শ্বিফ্ট, নাইট শ্বিফ্টৰ প্ৰায় 1:30 বজাত আমাক তাৰ পৰা অনা হৈছিলে। পাঁচজন গ্ৰেডাৰ গৈছিলে তেওঁলোকৰ, তাৰপৰা আমাক উঠাই লৈ অনা হৈছিলে আমাৰ ইমাৰ্জেঞ্চি ড্ৰাইভাৰজনৰ সৈতে।
আনি আপোনালোকৰ চৰাইদেউৰ ওচৰত সেইডোখৰ একজেক্ট জেগাডোখৰ নামটো মই গম নাপালোঁ ৰাতি তেওঁলোকৰ লেফ্ট চাইডে সোমাই আহি লাষ্ট পইণ্ট এটাত মানে গাড়ীখন যোৱা নাছিলে সেইটো মই উঠাই মই গাড়ীৰ পৰা নমাই মোবাইল চোবাইলৰ সৈতে লৈ আহিছিলে আমাক আমাক এটা পাহাৰ বগোৱাই নিছিলে নি বেলেগ এটা কেইজনমানৰ হাতত আমাক হেণ্ড মানে হেণ্ডঅভাৰ কৰিছিলে তাৰপিছত এওঁলোকৰ পাঁচজনৰ ভিতৰত তেওঁলোকক জাষ্ট আমাৰ অসম পুলিচলৈকে হেণ্ডঅভাৰ হৈছে এতিয়ালৈকে গম পোৱা নাই ক'ত আছে বিচ্ছিন্ন মানে আমিতো তাত জাপ মাৰি হাবিত সোমাই দিছিলো গুলি চলাৰ লগে লগে তাৰপিছত একো গম নাপাওঁ আৰু এই দৃশ্য আমি আমাৰ দৰ্শকসকলক দেখাই আছো যে কিদৰে চৰাইদেউ থানাত আহি উপস্থিত হৈছিল সেই দুই যি অপহৃত আজি যি অপহৃত তেওঁলোক উপস্থিত হৈছিলহি আৰু আজি ঘৰৰ লোকসকলক পৰিয়ালবৰ্গক আজি সমজাই দিব দুই যি অপহৃত আছে আৰু চৰাইদেউত উপস্থিত হোৱাৰ পাছত কি কৈছিল সেয়া আমি আপোনালোকক শুনালোঁ আৰু আমাৰ সাংবাদিক উপস্থিত আছিল সেই সময়ত আৰু এতিয়া আমি পোনে পোনে ফোনযোগে সংযুক্ত হৈছোঁ চৰাইদেউৰ আমাৰ সংবাদদাতা বিতু কোঁৱৰৰ সৈতে বিতু কোঁৱৰ আপোনাৰ কাষলৈ আহিছোঁ যিহেতু দুই যি অপহৃত আছে সেই অপহৃতক ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সেনাৰক্ষী আৰু চৰাইদেউ আহি উপস্থিত হৈছে দুই যি অপহৃত কেতিয়া তেওঁলোকক পৰিয়ালবৰ্গৰ লৈ সমজাই দিয়া হ'ব ক'ব লাগিব অৱশেষত উৎকণ্ঠাৰ মাজত আচলতে এই যি অ' এন জি চিৰ দুজন কৰ্মচাৰী এই দুজন কৰ্মচাৰীক নাগালেণ্ডৰ টটক চিংনু বস্তি অৰণ্যৰ মাজত উদ্ধাৰ হৈছিলে ভাৰতীয় সেনা বাহিনী আৰু নাগালেণ্ড টেৰিটৰিয়েল আৰ্মীৰ সহযোগত উদ্ধাৰ কৰিছিলে আৰু কালি ৰাতি নাগালেণ্ডৰ মন জিলাৰ সদৰ থানা আছে সদৰ থানাত তেওঁলোকক অসম আৰক্ষীৰ হাতত গতাই দিছে হয় অসম আৰক্ষীৰ হাতত গতাই দিছে আৰু তেওঁলোকে যিহেতু কৈছে কিন্তু এতিয়াও বৰ্তমানৰ ঋতুল শইকীয়াৰ কোনো কিন্তু সন্ধান পোৱা নাই হয় যিহেতু নেকি আমি যেতিয়াই ভাষ্য গ্ৰহণ কৰিছিলোঁ যি দুজনক উদ্ধাৰ কৰি আনিছিলে এজন হৈছে মোহিনী মোহন গগৈ আৰু আনজন হৈছে অলকেশ শইকীয়া তেওঁলোকৰ মন্তব্যৰ মতে আচলতে নাগালেণ্ডৰ যি টটক চিংনু বস্তিত যি সংঘৰ্ষ হৈছিলে গুলীয়া গুলি ঘটনা সংঘটিত হৈছিলে তাতে আচলতে দুজনে এখন হাবিৰ পৰা আনখনলৈ জাপ মাৰি পলাই গৈছিলে তাৰ পাছৰ পৰাই ঋতুল শইকীয়া নামৰ যিজন অ' এন জি চিৰ কৰ্মৰত কৰ্মচাৰী তেওঁ তাৰ পৰাই নিৰুদ্দেশ হৈ আছে বুলি তেওঁলোকে আমাক কেমেৰা সন্মুখত জানিবলৈ দিয়া হয় হয় যিহেতু নাগালেণ্ড আৰক্ষীয়ে সমজাই দিছিল অসম আৰক্ষীক কেতিয়া সমজাই দিছিলে আৰু কেতিয়া আহি পেলাই চৰাইদেউত উপস্থিত হৈছিল এই দুই অপহৃত হয় প্ৰথম অৱস্থাত আসাম ৰাইফলছ আৰু সেনাবাহিনীৰ হাততে প্ৰথম অৱস্থাত আছিল তাৰ পাছত প্ৰায় ৰাতি ডেৰমান বজাত নাগালেণ্ডৰ মন জিলাৰ যি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত তেওঁলোকক নাগালেণ্ডৰ আৰক্ষীক তেওঁলোকে সমজাই দিছিলে তাৰ পাছতে অসম চৰকাৰৰ যি অসম আৰক্ষী বিভাগৰ সোণাৰীৰ পৰা যোৱা এটা সজাতি দল নেতৃত্বত আছিলে এডিচনেল এছ পিৰ লগতে অনিল মৰাণ আছিলে চি আই তেওঁলোকৰ হাতত প্ৰায় দুইমান বজাত তেওঁলোকক সমজাই দিছে হয় হয় যিহেতু দুই বজাত সমজাই দিছে অসমলৈ নিশাই আহি উপস্থিত হৈছিলে এই যি দলটি গৈছিলে হয় নিশাই আচলতে অসম আৰক্ষী যি সজাতিৰ দলটো গৈছিলে তাৰ পাছতে তেওঁলোকক পোনে পোনে সোণাৰীলৈ লৈ আহিছিলে সোণাৰী যি সোণাৰী সদৰ থানালৈ লৈ আহিছে ইতিমধ্যে তেওঁলোকক সোণাৰী সদৰ থানাতে ৰাখিছে সোণাৰী সদৰ থানাতে ৰখা হৈছে এই কথা আপোনাৰ পৰা যিহেতু আপুনি এই কথা ব্যক্ত কৰিছে যে আজি হয়তো কিছু সময়ৰ পাছত তেওঁ পৰিয়ালবৰ্গৰ লোকক সমজাই দিয়া হ'ব আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আৰক্ষী বা সেনাৰ লোকে কিবা তথ্য এতিয়া আপোনালোকক দিছে নেকি যে ঋতুল কোঁৱৰৰ যে ঋতুল শইকীয়াৰ যি সন্ধানত কেনেধৰণৰ অভিযান তাত অব্যাহত ৰাখিছে আচলতে পুৱাৰ পৰা সেই যি স্থানত তেওঁলোকে অপাৰেচন চলাইছিলে অভিযান চলোৱাৰ সময়তেই আসাম ৰাইফলছ আৰু নাগালেণ্ড টেৰিটৰিয়েল আৰ্মীৰ সহযোগত তেওঁলোকে গোটেই সমগ্ৰ অঞ্চলটো বেৰি ৰাখিছিলে আৰু তাৰ পাছতে এই দুজনক উদ্ধাৰ হৈছিলে কিন্তু এতিয়া বৰ্তমানৰ সময়তো আৰক্ষী প্ৰশাসনেই হওক বা আসাম ৰাইফলছেই হওক বা নাগালেণ্ড টেৰিটৰিয়েল আৰ্মীৰ কোনো তথ্য নাই যে প্ৰকৃতাৰ্থত ঋতুল শইকীয়া নামৰ যিজন অ' এন জি চি কৰ্মচাৰী তেওঁ আচলতে ক'ত আছে বা তেওঁ কি হৈছে এই মুহূৰ্তলৈকে তেওঁ ধন্যবাদ জনাইছো বিতু কোঁৱৰ আপুনি সবিশেষ তথ্য আমাক জনোৱাৰ বাবে আৰু এয়া আছিল আমাৰ সংবাদদাতা বিতু কোঁৱৰ আৰু যিহেতু
তেও আমাক এই খবিশেক তথ্য জনায়েছে যে আজি কিছু সময়ৰ পাছতে পৰিয়ালবৰ্গক সমজাই দিয়া হ'ব হুনাৰী সদৰ থানাত ইতিমধ্যে দুই অপহৃতক ৰখা হৈছে আৰু কিছু সময়ৰ পিছতে পৰিয়ালবৰ্গক যেতো সমজাই দিয়া হ'ব আৰু আমি কি কৈছিলে এই দুই অপহৃতক যেতিয়া হুনাৰী সদৰ থানালৈ অনা হৈছিল তাৰ পিছত তেও কি কৈছিলে সংবাদ মাধ্যমৰ আগত হে আমি আপোনালোকক শুনাবলৈ ওলাইছো আমি ডিউটি চলি আছিলে নাইট শিফ্ট নাইট শিফ্টৰ প্ৰায় 1:30 বজাত আমাক অনা হৈছিলে পাঁচজন গ্ৰাহক গৈছিলে তেওঁলোকৰ তাৰপৰা আমাক উঠাই লৈ অনা হৈছিলে আমাৰ এমাৰ্জেঞ্চি ড্ৰাইভাৰজনৰ সৈতে আনি আপোনালোকৰ চৰাইদেউৰ ওচৰত সেইডোখৰ একজেক্ট জেগাডোখৰ নামটো মই গম নাপালোঁ ৰাতি তেওঁলোকৰ লেফ্ট ছাইডে সোমাই আহি লাষ্ট পইণ্ট এটাত মানে গাড়ীখন যোৱা নাছিলে সেইটোতে মই উঠাই মই গাড়ীখন নমাই মোবাইল চোবাইলৰ সৈতে লৈ আহিছিলে আমাক আমাক এটা পাহাৰ বগোৱাই নিছিলে নি বেলেগ এটা কেইজনমানৰ হাতত আমাক হেণ্ড মানে হেণ্ডঅভাৰ কৰিছিলে তাৰপিছত এওঁলোকৰ পাঁচজনৰ ভিতৰত তেওঁলোকক জাষ্ট আমাৰ অসম পুলিচলৈকে হেণ্ডঅভাৰ হৈছে এতিয়ালৈকে গম পোৱা নাই ক'ত আছে বিচ্ছিন্ন মানে আমিতো তাত জাপ মাৰি হাবিত সোমাই দিছিলো গুলি চলাৰ লগে লগে তাৰপিছত একো গম নাপাব আৰু এয়া আমি আমাৰ দৰ্শকসকলক দেখুৱাই আছোঁ যে কেনেদৰে দুই অপহৃতক লৈ অহা হৈছিল অসম আৰক্ষীয়ে গৈ নাগালেণ্ডৰ আৰক্ষীৰ পৰা চমজি লৈছিলে দুই অপহৃতক আৰু তাৰ পাছত লৈ অহা হৈছিল সদৰ থানালৈ লৈ অহা হৈছিলে সোণাৰী সদৰ থানালৈ আৰু সোণাৰী সদৰ থানাতে বৰ্তমান দুই অপহৃতক ৰখা হৈছে আৰু কিছু সময়ৰ পাছতেই তেওঁলোকক পৰিয়ালবৰ্গক চমজাই দিয়া হ'ব আৰু বৰ্তমানো কিন্তু ঋতুল শইকীয়াৰ কোনো সন্ধান নাই আৰু এতিয়া অধিক তথ্যৰ বাবে আমি যাবলৈ ওলাইছোঁ উজনি অসমৰ আমাৰ বিউৰ' চিফ বিকাশ মৰাণৰ কাষলৈ বিকাশ মৰাণ আপোনাৰ কাষলৈ আহিছোঁ যিহেতু দুই অপহৃতক ইতিমধ্যে সোণাৰী সদৰ থানালৈ লৈ অহা হৈছে তাত ৰখা হৈছে আৰু পৰিয়ালবৰ্গক চমজাই দিয়া হ'ব আৰু কিবা সবিশেষ তথ্য আপোনাৰ হাতত আছে নেকি এই সন্দৰ্ভত চমজাই দিয়ে আৰু অলপ কিছু সময় পাছতে এখন তাত আৰক্ষী আৰু সেনা বাহিনী এখন যৌথ সংবাদমেল আছে সোণাৰী চৰাইদেউ জিলাৰ সোণাৰী সদৰ থানাত তেওঁলোকে এখন সংবাদমেল আয়োজন কৰিছে ইতিমধ্যে চৰাইদেউত আৰু কিছু সময় পাছতে এই সম্বোধন কৰিব সেনা উচ্চ বিষয়া আৰু আৰক্ষী শিক্ষক বিষয়াসকল তাত উপস্থিত থাকিব কিন্তু সমগ্ৰ বিষয়টো লৈ ইতিমধ্যে ঋতুল শইকীয়া যি সন্ধানহীন হৈ আছে সন্ধানৰ বিষয়ক লৈ দুই পক্ষৰ দুটা মতামত হৈ আছে সেনা বাহিনীৰ তৰফৰ পৰা কোৱা হৈছে যিহেতু যে ঋতুল শইকীয়া সংঘৰ্ষ হৈছিল সেই দলটোৰ সৈতে ইটো সংখ্যা আছিল আৰু তেওঁ এতিয়াও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু আনহাতে আলফা স্বাধীনৰ তৰফৰ পৰা ইতিমধ্যে কেপ্টেইন ৰুমেল অসমে এক প্ৰেছ বিজ্ঞপ্তিযোগে যোৱাকালি তেওঁলোকে প্ৰেছ বিজ্ঞপ্তি প্ৰেৰণ কৰিছিল যে যিখন প্ৰেছ বিজ্ঞপ্তিত কোৱা হৈছিল যে তেওঁলোকে সিংহু টকক সিংহু নামৰ যিখন গাঁও এই সিংহু গাঁৱত তেওঁলোকে সুৰক্ষিত অৱস্থাত তিনিগৰাকী ব্যক্তিক তেওঁলোকে তাত এৰি থৈ গৈছিল আৰু যোৱাৰ পাছত তিনি ঠাইত তেওঁলোকৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিল কিন্তু যি ঠাইত মুখামুখি সংঘৰ্ষ হৈছিল সেই সময়ত তিনিওগৰাকী অপহৃত ব্যক্তি আলফা স্বাধীনৰ হাতত নাছিল কিন্তু সমগ্ৰ ঘটনালৈ ইতিমধ্যে ঋতুল শইকীয়া ইতিমধ্যে ৰহস্যৰ আৱদত আছে যিহেতু ঋতুল শইকীয়া প্ৰকৃততে সংঘৰ্ষৰ সময়ত তেওঁ সন্ধানহীন হৈছে নে ক'ৰবাত আহত হৈছে নে তেওঁ কোনো ক'ৰবাত লুকুৱাই ৰখা হৈছে সেনা বাহিনীয়ে না আলফা স্বাধীনে এতিয়া দুই পক্ষৰ পৰস্পৰ বিধি মন্তব্য ঋতুল শইকীয়াৰ পৰিয়ালটোৱে যথেষ্ট শংকা কৰি আনিছে আৰু অসমৰ 2 কোটি জনসাধাৰণে শংকা কৰি আনিছে সকলোৱে বাট চাব আচলতে ঋতুল শইকীয়া হ'ল কি কিন্তু কিছু সময় পাছতে হ'বলগীয়া যি সংবাদমেলত স্পষ্ট কৰিব সেনা আৰক্ষীয়ে যে তেওঁলোকৰ অভিযানৰ সময়ত কি কি হৈছিল কিন্তু আজিৰ তাৰিখতো সেনা আৰু আছামে কৈছে এতিয়াও নাগালেণ্ডৰ সেই অঞ্চলত অভিযান অব্যাহত ৰাখিছে বুলি ইতিমধ্যে জানিবলৈ দিছে তাতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে যে সমগ্ৰ অপহৰণৰ ঘটনাৰ লগত জড়িত তিনিগৰাকী আৰক্ষী আৰু দুগৰাকী স্থানীয় যুৱকৰ কথা ইতিমধ্যে তথ্য পোহৰলৈ আহিছে আৰু তিনিগৰাকী আৰক্ষী কোন আছিল আচলতে 35 নম্বৰ যি ONGC যি বেটেলিয়ান নিৰাপত্তাৰক্ষী সেই বেটেলিয়ানৰ এগৰাকী বসন্ত বুঢ়াগোহাঁই নামৰ ব্যক্তি আৰু আৰক্ষীৰ নাম ইতিমধ্যে চৰ্চা হৈছে গতিকে এইসকল লোকে কাৰ নিৰ্দেশত কিয় তেওঁলোকে এনেধৰণৰ ঘটনা সংঘটিত কৰিছিল সেই কথা হয়তো আৰক্ষীয়ে তেওঁলোক লুকুৱাই ৰাখিব পাৰে কিন্তু ইতিমধ্যে বিভিন্ন সূত্ৰে আমি জানিব পাৰিছো যিহেতু যে তিনিগৰাকী আৰক্ষী আৰু দুগৰাকী স্থানীয় যুৱকে অপহৰণ কৰি আলফা হাতত চমজাই দিছিল তিনিগৰাকী ONGC বিষয়াক আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন হিচাপে উত্থাপন হৈছে গতিকে সমগ্ৰ ঘটনালৈ যেতিয়ালৈকে ঋতুল শইকীয়া উঠা নহয়
সমগ্র বিষয়টো উন্মোচিত নহব। কিন্তু এটা কথা এই মুহূর্তে কব লাগিব, যেহেতু দুনিয়া অসমৰ বিভিন্ন স্থানত ইতিমধ্যে আরক্ষী আর সেনায় ব্যাপক তালাচী অভিযান অব্যাহত রাখছে, বিশেষকৈ তিনিচুকীয়া, ডিব্রুগড়, চৰাইদেউ, শিবসাগর, যোরহাটক আদি করে ধেমাজি আটাইকিখন জেলাত ইতিমধ্যে, আর শদিয়া এই আটাইকিখন জেলাত ইতিমধ্যে ব্যাপক অভিযান অব্যাহত রাখছে আলফাৰ বিরুদ্ধে। আর সুবুৰী ৰাইজ, অরুণাচল প্রদেশের চাংলাং আর লোহিত এই দুখন জেলাতো ইতিমধ্যে অব্যাহত রাখছে। যেহেতু সমগ্র ঘটনায় ইতিমধ্যে উজনি অসমৰ বিভিন্ন স্থানত আলফাই যিকোনো মুহূর্তে কুটাঘাতমূলক কার্য সম্পাদন করব পাৰে বা বিশেষকৈ সেনা আর আরক্ষীক টার্গেট লোক পাৰে বলে সন্দেহ প্রকাশ করে অভিযান অব্যাহত রাখছে। হয় হয়, যিদৰে বিকাশ মৰাণ আপুনি কৈছে যে বৰ্তমান অভিযান অব্যাহত ৰখা হৈছে আৰু তিনিগৰাকী আৰক্ষীৰ লোক আৰু স্থানীয় লোক জড়িত হৈ থকাৰ কথা কৈছে, বসন্ত বুঢ়াগোহাঁইৰ নাম উত্থাপিত হৈছে, আৰু কাৰোবাৰ নাম বা আৰু কাবাক আটক কৰা হৈছে নেকি এই সন্দৰ্ভত? ইতিমধ্যে বহুকেইজন যুৱকক এই সমগ্ৰ ঘটনাৰ সৈতে জড়িত ব্যক্তি ইতিমধ্যে আটক কৰিছে, তেওঁলোকক সোধপোছ কৰা হৈছে, কিছু ব্যক্তিক তাৰ সোধপোছৰ মাজেৰে তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। কিন্তু সমগ্ৰ ঘটনাৰ সৈতে প্ৰকৃততে জড়িত যিসকল ব্যক্তি, বসন্ত বুঢ়াগোহাঁই বা আন দুগৰাকী আৰক্ষী কনিষ্টবল, যি 25 নম্বৰ যি ONSC নিৰাপত্তাৰক্ষী, বেটেলিয়নৰ নিৰাপত্তাৰক্ষী, এই সকলো লোকেই লোকক যেতিয়ালৈকে আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেৰা কৰাৰ পাছতে সমগ্ৰ তথ্য পোহৰলৈ আহিব। কিন্তু হয়তো এয়া অসম আৰক্ষীৰ সমগ্ৰ বিষয়টো লুকুৱাই ৰাখিব পাৰে, গতিকে সিও এক সন্দেহৰ আৱৰ্তত। কিন্তু এতিয়া আচলতে ৰক্ষকে যে ভক্ষকৰ ওপৰত অৱতীৰ্ণ হৈছে, সেয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন এতিয়া উত্থাপন হৈছে এই মুহূৰ্তত। হয় হয়, এটা ডাঙৰ প্ৰশ্ন এতিয়া উত্থাপিত হৈছে যে ঋতুল শইকীয়া এতিয়া ক'ত? ধন্যবাদ জনাইছোঁ বিকাশ মৰাণ, আপুনি সবিশেষ তথ্য আমাক জনোৱাৰ বাবে। আৰু এয়া আছিল আমাৰ উজনি অসমৰ ব্যুৰ' চিফ বিকাশ মৰাণ। তেওঁ এই কথা সদৰি কৰিছে যে কিছু সময়ৰ পিছত আৰক্ষী আৰু সেনাৰ এক যৌথ সংবাদ মেল অনুষ্ঠিত হ'ব আৰু এই সংবাদ মেলত আৰক্ষী আৰু সেনাই এই কথা সদৰি কৰিব, এই তথ্য দিব যে কেনেধৰণে তেওঁলোকে তাত অভিযান চলাইছিল, নাগালেণ্ডৰ মন জিলাত কেনেধৰণে অভিযান চলাইছিল আৰু কেনেদৰে এই দুই অপহৃতক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু নিশ্চিতভাৱে ঋতুল শইকীয়াৰ তথ্যও এই সংবাদ মেলত হয়তো অসম আৰক্ষী আৰু সেনাই জনাব পাৰে যে ঋতুল শইকীয়াৰ সন্দৰ্ভত তেওঁলোকৰ হাতত কি তথ্য আছে। কিন্তু বৰ্তমানলৈকে ঋতুল শইকীয়াৰ কোনো সন্ধান নাই আৰু বৰ্তমানো অভিযান অব্যাহত ৰাখিছে আৰক্ষীৰ লগতে সেনাই। ¶¶